নমস্কাৰ ৰাইজ আপোনালোক সকলোকে অন্য এটি ভিডিঅ'ৰ মাজলৈ স্বাগতম জনাইছোঁ আৰু বতৰ যিহেতু বৰষুণৰ একো ভিডিঅ' আপোনালোকক দিব পৰা নাই তথাপিতো আজি ভাবিছোঁ অকণমান বাহিৰত ওলাই যাম আৰু আপোনালোকক দেখাম মিচিং কিটচেনত আজি খাবলৈ যাম বতৰটো বহুত ধুনীয়া দিছে শুৱা বতৰ দিছে গতিকে যাবলৈ ইমান মনত যোৱা নাই কিন্তু আপোনালোককোতো অকণমান অকণমান মনোৰঞ্জন দি থাকিব লাগিব মাজে মাজে গতিকে ময়ো ফুৰি আহোঁ আপোনালোককো দেখাওঁ কেনেকুৱা মানে মই ভাবি আছিলোঁ যাম যাম বুলি কিন্তু দেখা নাই সেনেকৈ আজি যাওঁ আৰু মোৰ লগত যাব ধৰা ইয়াতে টেন এতিয়া আমি পূৰা মনোবল বান্ধিছোঁ ওলাবলৈ বুলি ত' অলপ সময় পিছত লগ পাম ৰাইচ এতিয়ালৈকে আমি ওলাব পৰাই নাই ওলাম ওলাম বুলি ভাবি আছোঁ বহুত বেছি বৰষুণ বতৰটো বহুত বেছি ধুনীয়া সেইকাৰণে ভাবি আছোঁ তৃপ্তিৰে এসাঁজ মাছে মঙহে খাম কিন্তু যিটো হেলা সেই হেলাটোৱে জীৱন শেষ কৰি দিছে আৰু এয়া মোৰ লগৰ মোৰ মৃত্যু বাইদেউ মইহে বহুত বকোঁ তাই বহুত বেছি নবকে বাৰু বহুত ৰাইজ উঠোঁ আৰু এয়া আমি ফাইনেলি যাবলৈ ওলালোঁ এয়া মই লৈ ল'লোঁ দুপাতটা আৰু এয়া মিটোৱে চাই লওক ইমান ধুনীয়া দেখিছে ন ধুনীয়া ছোৱালী দেখুৱাইছোৰে হয় যে ট্ৰেডিশ্যনেল ড্ৰেছত খাবলৈ যাই আছোঁ ট্ৰেডিশ্যনেল ৰাখিছোঁ মোৰ মনত এটা মানে ভয় আছে মিচিং ট্ৰেডিশ্যনেল খানা হ'লে মানে বইল দিব বইল দিব বুলি মোৰ ভাৱ এটা মানে আছে আৰু তো আজি দেখা যাওক কি কি কেনেকুৱা থালিবিলাকৰ প্ৰাইচ কেনেকুৱা কি আৰু এয়া ফাইনেলি এলাহক অকণমান দূৰত ৰাখি আমি তলা লগাবলৈ লৈছোঁ ওলালোঁ বলক আজি চাওঁ মিচিং কিটচেনত কি কি খাওঁ আপোনালোকেও দেখিব I love welcome. আৰু এয়া সোমাই চাকি একো সুন্দৰকৈ জ্বলি আছে আৰু খুব ধুনীয়াকৈ তেওঁলোকে আমাক ৱেলকাম কৰিছে আৰু এয়া ভিতৰৰ হৈছে পৰিৱেশটো এষ্টেটিক ধুনীয়া যিমানখিনি পাৰে তেওঁলোকে বাঁহ বেটেৰে ৰাখিছে আৰু ল'ৰাবোৰে খুব ধুনীয়াকৈ তেওঁলোকৰ মিচিং ট্ৰেডিশ্যনেল জেকেট পিন্ধিছে এইটো ছাইডত ছয়জনকৈ বহিব পাৰি আৰু অপজিট ছাইডত চাৰিজনকৈ বহিব পাৰি ধুনীয়াকৈ এটা ফেমিলি ডিনাৰ কৰিব পাৰে আৰু এয়া হৈছে মেনুখন ইয়াত ধুনীয়াকৈ কেটেগৰী ৱাইজ দিয়া আছে আমি অৰ্ডাৰ কৰিলোঁ নন ভেজ মিচিং চিকেন থালি দুটা এইফালে আছে ৱাছৰুম আমাৰ হেণ্ডৱা আৰু এতিয়া হাত ধুই খাবলৈ বহিলোঁ আৰু আহি গ'ল এয়া আমাৰ ভোট জলকীয়া আৰু একদম লোকেল আচাৰ গোন্ধটো যে ইমান বেছি ধুনীয়া আৰু এইফালে দিছিলোঁ আমি খৰিকাত দিয়া গাহৰি মাংস আৰু লগতে আছিল মাটিমাহৰ দাইল মচুৰ দাইল খাৰ তাৰপিছত মুৰ্গী খৰিকাত দিয়া মাছ পাতত দিয়া ঢেঁকীয়া শাক ভজা আলু পিটিকা গৰৈ মাছ পোৰা আৰু পিঠাগুড়িৰে সৈতে মুৰ্গীৰ মাংস নৰ্মেল চিকেন কাৰী কলডিলৰে সৈতে বনোৱা মুৰ্গীৰ মাংস বহুত আইটেমছ আছিলে আৰু ৰেচপঞ্চ খুব ধুনীয়া তেওঁলোকে বহুবাৰ আহে কাষলৈ আৰু এয়া হৈছে পায়স ইমান ধুনীয়াকৈ বনাইছে বহুত টেষ্টি আছিলে পায়সটো আৰু অৱশেষত ৰুমলৈ আহি ৰাতি আমাৰ এয়া উৎপাত আৰু কোৱাই হোৱা নাছিল আমি দুয়োজনী আহিছোঁ গুৱাহাটীত এটা বিশেষ অফিচিয়েল কামত আহিছোঁ আৰু এগেইন ৰাতিপুৱা ব্ৰেকফাষ্ট এতিয়া আপোনালোকক দেখাই আছোঁ ৰাতিপুৱা ব্ৰেকফাষ্টত কি কি আছে এয়া আছিলে ছানা তৰ্কামানে আৰু এইফালে আছিলে পুৰি আৰু আমি দুটা একেবাৰে শেষত আহিছোঁ দেই উপমা আছিলে এয়া আৰু এয়া ব্ৰেড শ্বপ আছিলে আৰু আমি অহালৈকে অলমষ্ট চবেই খাই হৈছে এয়া পাপৰ আছিল কিবা সৰু সৰু আৰু এইফালে ব্ৰেড আছিলে আৰু এইফালে আপোনাৰ জেলি জেম ইমান খাবা ধৰি অতি সোনকালে নতুন এটা ভিডিঅ'ৰ সৈতে লগ পাই আছোঁ তেতিয়ালৈকে ষ্টেটিউম বাই